অসমৰ এখন ঐতিহ্যমণ্ডিত বিশ্ববিদ্যালয় শিক্ষানুষ্ঠান মহাবিদ্যালয়ৰ পৰা বিশ্ববিদ্যালয় হ'ল কিন্তু আমি একাদশ দ্বাদশ শ্ৰেণীটো ইয়াত এতিয়াও চলি আছে প্ৰায় 800 ছাত্ৰ ছাত্ৰী আছে আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ নিজস্ব এখন মুখপত্ৰ দেৱদাৰু তাক আজি উন্মোচন কৰিলোঁ নিশ্চিতভাৱে অনাগত দিনত অদূৰ ভৱিষ্যতত একাদশ দ্বাদশ শ্ৰেণীটো এই বিশ্ববিদ্যালয়খনত নাথাকিব সি এটা স্মৃতি হৈ যাব কিন্তু ইয়াৰ ঐতিহ্য কটন বিশ্ববিদ্যালয়ে যিসমূহ মেধাসম্পন্ন ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা সৃষ্টি কৰিলে সেই ঐতিহ্য আমাৰ মাজত সদায় স্মৃতি হিচাপে থাকি যাব মই সকলো ছাত্ৰ ছাত্ৰীলৈ মোৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি প্ৰত্যেক জিলাৰ জিলা আয়ুক্তসকলক কৰ্তৃত্ব প্ৰদান কৰিছোঁ তেওঁ জিলাখনৰ মানে যিটো ৱেডাৰ আছে ৱেডাৰ কণ্ডিশ্যনৰ ওপৰত ডিপেণ্ড কৰি শ্ৰেণীসমূহ আগুৱাই দিয়া পিছুৱাই দিয়া ইত্যাদি সিদ্ধান্ত তেওঁ ল'ব পাৰে মূল্যায়ন বহি বিদ্যালয়ত সেইটো আমি ওপৰঞ্চিভাৱে দি আহিছিলোঁ ইয়াক দিবই লাগিব বুলি কোনো কথা নাই আমি যিখিনি মেণ্ডেটৰিলি দিওঁ এইখিনি হ'ল আমি পাঠ্যপুথি দিওঁ আৰু এইবাৰ মূল্যায়ন বহি দিয়াৰ ক্ষেত্ৰত যিহেতু নিৰ্বাচন অনুষ্ঠিত হৈছিল মডেল কোড অফ কণ্ডাক্ট বহুত দীঘলীয়াকৈ প্ৰযোজ্য হৈছিল গতিকে আমাৰ টেণ্ডাৰিং প্ৰচেছটো পলম হৈছিল আৰু সেই পলম হোৱাৰ কাৰণে মূল্যায়ন বহি দিয়াত পলম হৈছিল কিন্তু পাব নহয় মই কৈছোঁ যে যিহেতু মডেল কোড অফ কণ্ডাক্ট আছিলে তাৰ কাৰণে আমাৰ জেমত যিটো নিবিদাৰ প্ৰক্ৰিয়া নিবিদা অবিহনে আমি ক্ৰয় কৰিব নোৱাৰোঁ সেইকাৰণে আৰু যিহেতু আমি বিনামূলীয়া পাঠ্যপুথি দিওঁ ইউনিফৰ্ম দিওঁ বিনামূলীয়া পাঠ্যপুথি ইউনিফৰ্ম এইখিনি আমি সময়মতে দিবলৈ চেষ্টা কৰোঁ পাঠ্যপুথি আমি চৰকাৰৰ ফালৰ পৰা দিওঁ ইউনিফৰ্মটো বিদ্যালয়সমূহক পইচা দিয়া যে বিদ্যালয়সমূহে কিনি ল'ব লাগে আমাৰ বিনামূলীয়া তালিকাখনত অভ্যাসন বহীটো নাই কিন্তু তথাপিও আমি ইয়াক ওপৰঞ্চিভাৱে দিওঁ আৰু এইবাৰো দিম কিছু পলম হৈছে তাৰ কাৰণে মই দুখিত স্কুলখনত এখন কমিটি থাকে স্কুলখনৰ এখন মেনেজমেণ্ট কমিটি থাকে কমিটিখনৰ ওপৰত যথেষ্ট ক্ষমতা দিয়া আছে স্কুল পৰিচালনাৰ কাৰণে এখন ৰুল বুক থাকে সেইমতে স্কুলখনে পৰিচালনা কৰিব তাক ওপৰৰ পৰা নীতি নিৰ্দেশনা দি চলোৱাৰ কোনো প্ৰয়োজন নাই স্কুলত কিবা সুবিধা হৈছে অসুবিধা হৈছে SMC, SMDC, they were empowered to take decisions. Besides, আমি যি জিলা আয়ুক্ত আছে তেওঁলোককো কৰ্তৃত্ব প্ৰদান কৰিছোঁ যি জিলা ভিত্তিক তেওঁলোকে সিদ্ধান্ত ল'ব পাৰে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ